আজি ডেৰ বছৰ হৈ গ'ল পেটৰ বিষত আক্ৰান্ত হৈ আছোঁ। গুৱাহাটীৰ বিভিন্ন চিকিৎসালয়ত চিকিৎসা কৰিছিলোঁ, সফল পোৱা নাই। যোৱা বছৰ মই হায়দৰাবাদ এয়াৰজিত গৈছিলোঁ, তাকো অপাৰেশ্যন আছিলে কিন্তু লকডাউনৰ কাৰণে যাব নোৱাৰিলোঁ। তেনেকৈ থাকি থাকি এতিয়া আকৌ লাহে লাহে বেমাৰটো বাঢ়ি গৈছে। আজি যোৱা সপ্তাহত প্ৰায় 15 দিন হেল্থ চিটিত থাকি আহিলোঁ। তেওঁলোকৰ ডক্টৰৰ পৰামৰ্শ অনুযায়ী পুনৰ মানে হাই ট্ৰিটমেণ্টৰ কাৰণে বাহিৰলৈ যাব দিছে। অহা 15 তাৰিখে আমি যাম বুলি ভাবিছোঁ, যদিও মোৰ প্ৰব্লেমো হৈ আছে। সঁচা কথা ক'ব গ'লে ফাইনেন্সিয়েলি প্ৰব্লেম হৈ আছে, কিন্তু এজনে সহায় সহযোগ কৰিছে, নকৰাও নহয়। আশা কৰিছোঁ সকলোৱে সহযোগ কৰিলে এটা ভাল ৰিজাল্ট পাম বুলি ভাবিছোঁ। মেইনলি এগৰাকী চিত্ৰনাট্যকাৰ, আসামিজ ফিল্ম ইণ্ডাষ্ট্ৰি ডাইৰেক্টৰ হয়। সহযোগ কৰা নাই বুলি ঠিক নকওঁ, তেওঁলোকে মোৰ লগত যোগাযোগবিলাক কৰি আছে, তাৰ এতিয়া খবৰ লৈ আছে। হয়তো আহি থকা দিনত নিশ্চয় তোমাক সহায় সহযোগ কৰিম আশা কৰিছোঁ। কিমানমান টকা প্ৰয়োজন হ'ব? পইচা কমটো এতিয়া ডাইৰেক্ট ক'ব নোৱাৰিম যে ইমানখিনি টকা প্ৰয়োজন হ'ব, ট্ৰিটমেণ্ট লৈহে পইচাটো হ'ব। বাহিৰৰ চিকিৎসা সময় বা কিমান লাগিব এতিয়া আপোনাৰ? মোৰতো অলৰেডি 6.5 লাখমান টকা অলৰেডি ওলাই গৈছে। আৰু তাতে এই লকডাউন টাইমত বহুত প্ৰব্লেম হৈ গ'ল। যোৱা ছিজনটো আমাৰ কালচাৰেল লেণ্ডৰ মানুহখিনিও কামেই নাইকিয়া হৈ গ'ল। মোৰ 24 ইয়াৰ্ছ ৰাণিং, 24 বছৰ ধৰি মই কাম কৰি আছোঁ। কিন্তু ভাড়াঘৰ বুলি যিখন অসমীয়া ধাৰাবাহিক আছিলে, চবেই জানে, ৱেল নন ধাৰাবাহিক এখন, সঁচা কথা ক'ব গ'লে সেইখনেই আমাৰ অসমীয়া ইণ্ডাষ্ট্ৰীৰ মানুহক চিৰিয়েল চাবলৈ বাধ্য কৰাইছিলে। এখন মই দেখিছিলোঁ ৰং চেনেলত। ৰং চেনেলৰ জন্ম লগ্নৰ পৰা বহুত চিৰিয়েল দেখিছোঁ মই। চিডি চিৰিয়েল লিখা মোটামুটি হিচাপ কৰিলে প্ৰায় 100ৰ ওপৰত হ'ব। নাটকো তেনেকৈ কৰিছোঁ, নাটকৰ লগত মেইনলি মই জড়িত, লিখা মেলা কৰোঁ, ডাইৰেকশ্যন কৰোঁ। সাংস্কৃতিক জগতৰ মানুহখিনিয়ে জানে আৰু, সকলোৰে সহযোগিতা বিচাৰিছোঁ। চিপাঝাৰ সমষ্টিৰ মাননীয় বিধায়ক ডক্টৰ পৰমানন্দ ৰাজবংশীৰ অধ্যক্ষতাত অবিভক্ত দৰং জিলাৰ শিল্পীসকলৰ কল্যাণৰ কাৰণে অবিভক্ত দৰং জিলা লোকশিল্পী কল্যাণ নিধি গঠন হৈছে। আৰু আমাৰ সকলোৰে মৰমৰ দৰঙৰ প্ৰতিভাধৰ শিল্পী, একেধাৰে নাট্যকাৰ, পৰিচালক, অভিনেতা, চিত্ৰনাট্যকাৰ, বোলছবি অভিনেতা জিন্তুমণি কলিতাৰ ৰোগগ্ৰস্ত হোৱা খবৰ পাই ডক্টৰ পৰমানন্দ ৰাজবংশীৰ তেখেত যি অনুষ্ঠানটোৰ অধ্যক্ষ, তেখেতৰ নিৰ্দেশ অনুসৰি, তেখেতৰ একান্ত ইচ্ছা অনুসৰি আজি আমি জিন্তুমণি কলিতা কল্যাণ নিধিৰ তৰফৰ পৰা নগদ 10,000 টকা আমি সাহাৰ্য আগবঢ়াইছোঁ। আৰু বিধায়ক মহোদয়, আমাৰ অধ্যক্ষ মহোদয়ে আকৌ কৈছে যে ইয়াৰ পিছতো তেখেতক যি ধৰণে সহায় কৰিব লাগে সেইধৰণে সহায় কৰি যাম। আমি ৰাইজক আহ্বান জনাব বিচাৰোঁ এইকাৰণেই যে আমাৰ দৰঙৰ এটা সম্পদ,
আমাৰ দৰঙৰ সম্পদ হৈছে জিন্তুমণি কলিতা। জিন্তুমণি কলিতাৰ নাটক বুলি ক'লে ক'লে এক অন্য ধৰণৰ নাটক হয়। জিন্তুমণি কলিতাই জনপ্ৰিয় ধাৰাবাহিক ভাড়াঘৰ, এতিয়া বৰ্তমান যিখন চলি আছে মোৰ মিনতি তৰা হৈ যদি, এইবিলাক জনপ্ৰিয় ধাৰাবাহিকৰ বহুতকেইখন ধাৰাবাহিকৰ তেখেত চিত্ৰনাট্যকাৰ, লগতে তেখেতে হেৰি বোলছবিৰো তেখেত চিত্ৰনাট্যকাৰ। গতিকে এইগৰাকী নাট্যকাৰ, এইগৰাকী চিত্ৰনাট্যকাৰ অসুস্থ হৈ আছে মানে তেখেতৰ সৃষ্টিৰ পৰা আমি কি হৈছে বঞ্চিত হ'ব লাগিব, বঞ্চিত হৈ আছোঁ। গতিকে তেখেত যাতে আকৌ সৃষ্টি কামত লাগিব পাৰে, গতিকে তেখেত যাতে সোনকালে সুস্থ হয় তাৰ বাবে সকলো ৰাইজকে আমি অবিভক্ত দৰং জিলা কল্যাণ নিধিৰ তৰফৰ পৰা আমি সাহায্য কৰিছোঁ, যাতে যাৰ যি সাধ্য সেই অনুসৰি তেখেতৰ একাউণ্ট নম্বৰত তেওঁলোকে সহায়ৰ হাত আগবঢ়ায়। সেই আশাৰে আমি তেওঁলোকক আহ্বান জনাইছোঁ। মুখ্যমন্ত্ৰী কিবা ক'ব নেকি? মুখ্যমন্ত্ৰী মহোদয় এগৰাকী জনপ্ৰিয় মুখ্যমন্ত্ৰী, তেখেতে গোটেই অসমৰ গোটেই জনতাৰ কাৰণে তেখেতে যি ধৰণে কাম কৰি গৈছে আমি সকলোৱে আমি আহ্লাদিত হৈছোঁ। আৰু বিশেষকৈ শিল্পীসকলৰ ক্ষেত্ৰতো তেখেতে বিশেষ সুদৃষ্টি দিছে, আৰু তেওঁলোকৰ যি ব্যৱস্থা সেইখিনি তাৎক্ষণিক ব্যৱস্থা, তেওঁলোকে তাৎক্ষণিকভাৱে কামখিনি কৰে। আমি মুখ্যমন্ত্ৰী মহোদয়ক আমি আহ্বান জনাম যাতে জিন্তুমণি কলিতাৰ সম্পূৰ্ণ খৰচৰ দায়িত্ব অসম চৰকাৰে গ্ৰহণ কৰে, যাতে এগৰাকী প্ৰতিভাধৰ শিল্পীৰ সৃষ্টিৰ পৰা বিৰত থাকিব নালাগে। সকলো ৰাইজলৈ এটাই অনুৰোধ মোৰ স্বামী, যাতে আমি ভাল কৰি আনিব পাৰোঁ, সহায় সহযোগ লাগিব। আৰু বেমাৰৰ ট্ৰিটমেণ্টৰ খৰচ কিমান হয় সেইটো আমিও নাজানো, কোনো ক'ব নোৱাৰে। গতিকে সকলোৱে যাতে সহায় কৰে, তেখেতক ভাল কৰি লৈ আহিব পাৰোঁ, আকৌ যাতে ৰাইজৰ হৈ তেওঁলোকে তেওঁ কাম কৰিব পাৰে, ৰাইজক আমোদ দিব পাৰে, লিখিব পাৰে, ভাল কাম কৰিব পাৰে, সেইটোৱে। তেখেতৰ এতিয়া পান কাৰ্টেজৰ প্ৰব্লেম অকণমান, সেইটোৱে আৰু। তাতে অপাৰেশ্যন এটা আছে, মেজৰ অপাৰেশ্যন, সেইটো অসমত সম্ভৱ নহয়, বাহিৰত কৰিব লাগিব। 2019 চনৰ পৰাই আৰম্ভ হৈছে, লকডাউনৰ আগে আগে হৈছিলে। আৰু ট্ৰিটমেণ্টৰ কাৰণে এআইজিত গ'ল, তাৰপৰা আহি 3 মাহৰ পিছত মাতি পঠাইছিল, কিন্তু যাব নোৱাৰিলে লকডাউনৰ কাৰণে, চবফালে সকলো বন্ধ, ৰেল বন্ধ বা কমিউনিকেশ্যন চব বন্ধ হোৱাৰ কাৰণে আমি যাব পৰা নাই। এতিয়া গুৱাহাটীতে থাকি ইয়াতে চিকিৎসা কৰি আছোঁ। বাহিৰত নিবলৈ যিমান সোনকালে পাৰে সিমান সোনকালে আমাক ডক্টৰে নিবলৈ দিছে, কিন্তু আৰ্থিক অনাটনৰ কাৰণে বা ফাইনেন্সিয়েল কণ্ডিশ্যনটো সিমান ভাল নহয়, সেইটো কাৰণে আমি নিব পৰা নাই বৰ্তমানলৈকে। চৰকাৰলৈতো জনাবই লাগিব, চৰকাৰে যিমান পাৰে সহায় কৰক, তেখেতক ভাল কৰি লৈ আহক, সেইটো আৰু। মুখ্যমন্ত্ৰীকতো জনাবই লাগিব, তেখেতক জনাব পাৰিলে ভালেই হয়, আমাৰ কাৰণে মানুহজনক ভাল কৰি লৈ আহোঁ। তেখেতে বহুত ভাল লিখে, ভাল অভিনয় কৰে, ভাল চিত্ৰনাট্যকাৰ এগৰাকী, গতিকে সোনকালে যাতে ভাল কৰি লৈ আহিব পাৰোঁ তাৰ কাৰণে মুখ্যমন্ত্ৰীৰ ওচৰত কাটৰ অনুৰোধ আমাৰ লোকালোক। মুকলি হল ডাটা মেচিনৰ নতুন শ্ব'ৰুম ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড। বজাৰত উপলব্ধ সকলোবোৰ অত্যাধুনিক সামগ্ৰী পোৱা যাব এই শ্ব'ৰুমত। বোছ JBL, ছনীৰ লগতে উচ্চ প্ৰাবল্য স্পীকাৰো পোৱা যাব এই শ্ব'ৰুমত। লগতে আধুনিক মোবাইল এক্সেচৰিজ, স্ক্ৰীণ প্ৰটেক্টৰ, ইয়েৰফোন, কেছ এণ্ড কাভা, পাৱাৰ বেংক উপলব্ধ এই শ্ব'ৰুমত। ডাটা মেচিন হৈছে গুৱাহাটীৰ একমাত্ৰ শ্ব'ৰুম য'ত উপলব্ধ টেম্পাৰ কাভাৰ, ইয়েৰফোন, চাৰ্জাৰৰ লগতে আন বহুতো এক্সেচৰিজ। এই সকলোবোৰ লেটেষ্ট গেজেট লাভ কৰিবলৈ আহক আমাৰ নতুন শ্ব'ৰুম ডাটা মেচিনলৈ। ডাটা মেচিন ফিউচাৰ ৱৰ্ল্ড, অপজিট টু দা উলুবাৰী পেট্ৰল পাম্প, নিয়েৰ কল্যাণ জুৱেলাৰ্ছ, GS ৰোড, গুৱাহাটী 7। ফোন নাম্বাৰ 6901268874, 7086094885।